হেল্ল' গাইজ চি বি কে ষ্টুডিঅ' চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকেও যদি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সাম বা আছাম পুলিচক বা এছ এছ চিকে ধৰি বিভিন্ন পদৰ বাবে প্ৰিপেৰেচন কৰি আছে তেনেহ'লে মই আজি আপোনালোকৰ ওচৰত ৰিজনিঙৰ ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' এটা লৈ আহিছোঁ আলফাবেটৰো লৈ আছোঁ ৰিজনিঙৰ লৈ আহিছোঁ আৰু ঘোষাও লখা গুও আনিছোঁ আপোনালোকে বেছি দীঘলীয়া নহয় ভিডিঅ'টো প্লিজ স্ক্ৰিপ্ট নকৰাকৈ চাব তেনেহ'লে বেছি দেৰি নকৰিবলৈ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ ইয়াতে ফাৰ্ষ্ট কুৱেশ্যনটো চাওক আপোনালোকে আলফাবেেটৰ হৈ যদি কোনোবা এটা ভাষাত বুজিছেনে যদি কোনোবা এটা ভাষাত আৰ অ' ডি ই অনুপাত কিমান লিখা হয় কৈছে আৰ অ' ডি ই অনুপাত ইয়াতে আৰ অ' ডি ই অনুপাত চৌবিছ লিখা হয় তেন্তে এল এ এন ই অনুপাত কিমান হ'ব কি লিখা হ'ব মানে সেইটো আমাক উলিয়াব দিছে বুজিছেনে এতিয়া চাব আপোনালোকে আলফাবেটৰ এনালজিবোৰ কৰিবলৈ আপোনালোকক কি কৈছিলোঁ যে আলফাবেটৰ এ বি চিড এ বি চি ডিবোৰ কিমান নম্বৰত আছে সেইবোৰ মুখস্থ কৰিব লাগিব আৰু এ বি চি ডিটো অপজিটত কি কি থাকে সেইবোৰ আপোনালোকক মুখস্থ কৰিব দিছিলোঁ মই ইয়াতে চাব আমি প্ৰথমতে আৰ অ' ডি ইৰ পৰা চৌবিছ কেনেকৈ পালে সেইটো প্ৰথমতে আমি উলিয়াব চেষ্টা কৰিম আমি কি লিখিব লাগিব আৰ আৰ অ' ডি ই আৰ অ ডি ই অনুপাত কিমান লিখিছে গাইছ আৰ অ' ডি ই অনুপাত চৌবিছ লিখিছে এতিয়া আমি চৌবিছ এতিয়া আমি চৌবিছ কেনেকৈ পালে সেইটো আমি লিখিব লাগিব আৰ ডি ইৰ পৰা বুজিছেনে এতিয়া আমি আৰ অ ডি ইটো কি কেনেকৈ পালে সেইটো আপোনালোকক দেখাই দিছোঁ আপোনালোকে ভালদৰে নোট কৰিব ইয়াতে চাব আৰটো কিমান নম্বৰ আছে আমি আলফাভেট এন আৰজিৰ সকলোৱে জানো আমাৰ আৰটো আছে ওঠৰ নম্বৰত কিমান নম্বৰ ওঠৰ নম্বৰ অ' আছে আমাৰ কিমান নম্বৰ আমাৰ অ' আছে পোন্ধৰ নম্বৰ নেক্সট ডি আছে আলফাভেট এন আৰজিৰ কিমান নম্বৰ চাৰি নম্বৰ নেক্সট ইয়াতে চাব চাৰিটো ন নিচিনা হৈছে চাৰি নম্বৰ ই আছে কিমান নম্বৰ আলফাভেট এনাৰজিৰ ই আছে পাঁচ নম্বৰত এতিয়া আমি এই গোটেইবোৰকে যোগ কৰি চাম কিমান ওলায় পাঁচে চাৰি ন আৰু ন পোন্ধৰ এনেকুৱা নহ'ব গাই পাঁচে পোন্ধৰ বিছ আৰু বিছ আৰু ওঠৰ থাৰ্টি এইট থাৰ্টি এইট আৰু চাৰি কিমান হ'ল ফৰ্টি টু আমাৰ এই গোটেইবোৰ যোগ কৰোঁতে এই আমি গোটেইবোৰ এই গোটেইবোৰ আমি যোগ কৰি দিলোঁ কিমান পালোঁ ফৰ্টি টু কিমান পালোঁ ফৰ্টি টু কিন্তু ইয়াতে আমাক কিমান দিছিলে অঁ চৌব্বিছ এতিয়া আমি যদি ফৰ্টি টুটো উল্টা কৰি দিওঁ তেনেহ'লে ইয়াতে চৌবিছ হৈ আছে এইটো নিয়মত বুজিছেনে গাইজ আমি ফৰ ফৰ্টি টুটো খালী চিম্পুলকৈ আমি উল্টা কৰি দিছোঁ জাষ্ট আমি কৰি চাইছোঁ এতিয়া আমি এল এ এন ইটো ছেম একেটা নিয়মেই ইউজ কৰিম যদি একেটা নিয়মতে ইউজ কৰোঁতে এনচাৰটো ওলাইছে আৰু অপশ্যনত আছে তেনেহ'লে আমাৰ এনচাৰটো ধুনীয়া হ'ব বুজিছেনে মানে নিয়মটো ভাল হ'ব আমি এতিয়া ওলাব লাগে কি এল এল এন ই আমি এল এ এন ই অনুপাত কিমান সেইটো আমি উলিয়াব লাগে বুজিছেনে গাইজ এতিয়া আমি এল আলফাভেটৰ আমাৰ কেই নম্বৰত আছে আপোনালোকে কমেণ্ট কৰক আলফাবেটৰ এলটো আছে আমাৰ বাৰ নম্বৰত আগতেও আপোনালোকক দিছিলোঁ বহুত অঁ এ টু এক নম্বৰ এন আছে আমাৰ চৈধ্য আৰু ই আছে পাঁচ এই গোটেইবোৰ যোগ কৰক এতিয়া আপোনালোকে ইয়াতে কিমান হওক যোগ কৰক গাইজ বাৰ চৈধ্য একে পোন্ধৰ পোন্ধৰ পাঁচ কি পোন্ধৰ পাছে বিছ বিচে আৰু বাৰ বয়ত্ৰিছ বুজিছেনে কিমান পাইছোঁ বয়ত্ৰিছ পাইছোঁ কিমান বত্ৰিছ গতিকে আমি যদি আগৰ নিয়মত বয়ত্ৰিছটো ওলোটাই দিওঁ তেনেহ'লে আমাৰ ইয়াতে কি হ'ব টুৱেণ্টি থ্ৰী হ'ব কিমান হ'ব টুৱেণ্টি থ্ৰী গতিকে আমাৰ টুৱেণ্টি থ্ৰীটো অপশ্যনত দিয়া আছে নেকি চাওক আমি টুৱেণ্টি থ্ৰী টু অপশ্যন নম্বৰ তিনিত দিয়া আছে মানে এইটো নিয়মেই ইয়াতে ইউজ কৰিছে বুজিছেনে গাইছ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ তিনিটো একদম চিম্পুল নিয়মত শিকাই দিছোঁ আপোনালোকক যাতে সকলোৱে বুজি পায় আপোনালোকে যদি প্লিজ কুৱেশ্যনবোৰ বুজি পাইছে তেনেহ'লে ভিডিঅ'ত এটা এটা লাইক কৰিব আৰু চেনেলটো যদি আপোনালোকৰ বাবে হেল্পফুল হ'ব বুলি ভাবিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ৰ বুজিছেনে তেনেহ'লে আমি এইবাৰ দুই নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ দুই নম্বৰ কুৱেশ্যনটো ওলাইছোঁ গেছ নাম্বাৰ ছিৰিজৰ কুৱেশ্যন হয় ম'ষ্ট ইম্পৰ্টেণ্ট হয় নাম্বাৰ ছিৰিজৰ কুৱেশ্যনবোৰ আপোনালোকে নিশ্চয় জানে এইটো দুই নম্বৰ কুৱেশ্যন হয় ইয়াতে কুৱেশ্যনটোক কি দিছে যে ছেভেন অনুপাত যদি আমাক কিমান দিছে থাৰ্টি ছিক্স হয় তেনেহ'লে আমি উলিয়াবলৈ কি পাঁচ অনুপাতে কিমান সেইটো আমাক উলিয়াব দিছে সম্পূৰ্ণ কৰা বুজিছেনে এ ডি আৰ ই টু পইণ্ট ন দুহেজাৰ চৌবিছত যি এক্সাম হ'বলগীয়া হৈ আছে তাৰ বাবে এই কুৱেশ্যনটো আপোনালোকে ইম্পৰ্টেণ্ট বুলি ভাবিব পাৰে কিয়নো এনেকুৱা ধৰণৰ ৰিজনিঙৰ নাম্বাৰ চিৰিজৰ কুৱেশ্যন দিয়ে আপোনালোকে নিশ্চয় দেখিছে ছুটীয়ে দিয়ে এক্সামত বেছি দীঘলীয়া নিদিয়ে যোৱা বছৰো আহিছিলে ইয়াতে চাব এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পাৰে আপোনালোকে টান বুলি অসহজ বুলি ভাবি নল'ব কিয়নো কুৱেশ্যনটো আছে ফৰ্ট কিন্তু নিয়মটো অলপমান আপোনালোকক ডিমাক ঘূৰাই দিব বুজিছেনে আপোনালোকে এনেকুৱা ধৰণৰ যদি অংকবোৰ প্ৰেক্টিচ নকৰে তেনেহ'লে আপোনালোকে এক্সামত তিনি মিনিট চাৰি মিনিট এটা অংকটো লগাই দিব তাৰ বাবে আপোনালোকে যিমান পাৰে প্ৰেক্টিছ কৰক যাতে এক্সামত আপোনালোকে তিনি চাৰি ছেকেণ্ডত ইয়াৰ এন্সাৰটো ওলাব পাৰিব ইয়াৰ এন্সাৰটো মুখে মুখে ওলাই যায় তথাপিও আপোনালোকক কৰাই দিছোঁ চাব আমি সাত সাত কিমান দিছে প্ৰথমতে আমি নাম্বাৰ চিৰিজটো লিখি ল'ম গাইচ ইয়াতে আমাক প্ৰথমতে সাত দিছে সাত অনুপাত থাৰ্টি ছিক্স নেক্সট আমাক নেক্সট আমাক কি ওলাব দিছে ফাইভ অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছে বুজিছেনে এতিয়া আমি ছেভেনৰ পৰা থাৰ্টি ছিক্স কেনেকৈ পালে সেইটো মিলাব লাগিব সাত সাত গুণে ঊনপঞ্চাছ হয় সেনেকুৱা হ'লে নহ'ব সাতক ঈশ্বৰ কৰিলেও নহ'ব সাতৰ লগত আমি যদি টাইন টুৱেণ্টি নাইন যোগ কৰোঁ তেনেহ'লে ইয়াতে পাঁচৰ লগত টুৱেণ্টি নাইন যোগ কৰিলে থাৰ্টি ফ'ৰ থাৰ্টি ফ'ৰ অপশ্যনত নাই এনেকুৱা হ'লে নহ'ব গাইছ ইয়াতে এটা নিয়ম চাব আপোনালোকে একদম ধুনীয়াকৈ ওলাই আছে মুখে মুখে যে সাতৰ পৰা যদি আমি মাইনাছ এক কৰি দিওঁ ভালদৰে চাব গাইছ ৰিজনিঙৰ অংকবোৰ এনেকৈ শাৰীৰিক লগাব লাগে আপোনালোকে বহুত নতুন নতুন ট্ৰিক দিয়ে আজিকালি ৰিজনিংবোৰত আপোনালোকে নিশ্চয় জানে সাতৰ পৰা যদি আমি এক মাইনাছ কৰোঁ তেনেহ'লে ছয় হয় আমি ইয়াতে লিখিছোঁ ছয় ছয় আৰু ছয় পূৰণ কৰিলে আমি কিমান হয় ছয়ত্ৰিছ গতিকে এই ছয়ত্ৰিছটো ইয়াতে দিয়া আছে মানে আপোনালোকে ভালদৰে মন কৰক যে সাত আছিলে সাতৰ পৰা এক মাইনাছ কৰিলোঁ ছয় হয় বা আমি ছয়ক যদি স্কুৱাৰ কৰিলোঁ হয় ছয় ছয় গুণে ছয়ত্ৰিছ আমি তেনেকুৱাও হ'লে হয় কিন্তু আমি স্কুৱেৰ নকৰোঁ আমি নেক্সট পাঁচটো চাম পাঁচৰ পৰা যদি আমি এক মাইনাছ কৰোঁ তেনেহ'লে কিমান হয় চাৰি যিহেতু ইয়াতে আমি ফাৰ্ষ্ট নিয়মত ছয় পূৰণ কৰিছিলোঁ গতিকে ইয়াতো আমি ছয়েই পূৰণ কৰিব লাগিব বুজিছেনে আমি যদি চাৰিক স্কুৱাৰ কৰিলোঁ হয় ষোল্ল হ'ল হয় গতিকে ষোল্ল ইয়াতে অপশ্যনত দিয়া নাই বুজিছেনে আপোনালোকে ছয় পূৰণ ছয় ছয়ত্ৰিছ হ'ল এতিয়া আমি যিহেতু ফাৰ্ষ্টতে ছয় পূৰণ কৰিলোঁ আমি নেক্সটতো ছয় পূৰণ কৰিব লাগিব বুজিছেনে চাৰি ছয়গুণে কিমান হৈ যাব চৌব্বিছ গতিকে চৌবিছটো যদি অপশ্যনত দিয়া আছে তেনেহ'লে আমাৰ এন্সাৰ ৰাইট হ'ব গতিকে চৌব্বিছটো অপশ্যন নম্বৰ একত দিয়া আছে ৰাইট এনচাৰ অপশ্যন নম্বৰ এক বুজিছেনে এই চৌবিছটো ক'ত হ'লে হয় এই চৌব্বিছটো আমাৰ ইয়াতে হ'লে হয় প্ৰশ্নবোধ ঠাইৰ চীনৰ ঠাইত কি হ'ব ইয়াতে চৌবিছ হ'ব বুজিছেনে গাইছ আৰু এই কুৱেশ্যনটো নোট কৰি ল'ব আৰু আপোনালোকে কি কৰিব যে ৰিজনত আপোনালোকে নিজৰ পৰাও টেকনিক লগাব চেষ্টা কৰিব এক্সামত আৰু অপশ্যনটো যদি ওলাই যায় আপোনালোকৰ যদি অপশ্যনটো ইয়াতে দিয়া থাকে তেনেহ'লে আপোনালোকৰ এন্সাৰটো সোনকালে ওলাই যাব কিয়নো আপোনালোকে ছেভেনৰ পৰা ছয়ত্ৰিছ কেনেকৈ পালে আপোনালোকৰ নিয়মতো যদি ওলাইছে বেলেগ নিয়মো এটা অংক আপোনালোকে ঢেৰ নিয়মত কৰিব পাৰে নিশ্চয় জানে আৰু যদি পাঁচটোক কিবা কিনি কৰি ইয়াৰ ভিতৰতে চৌবিছটো ওলালে হয় আপোনালোকৰ তেতিয়াও এনচাৰটো আপোনালোকে তেতিয়াও বঢ়াই থৈ আহিব বুজিছেনে তেনেহ'লে আমাৰ কিমান গ'ল দুই এবাৰ তিনি নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ইয়াতে চাব গাইজ আমি তিনি নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ ব্লাড ৰিলেশ্যনৰ কুৱেশ্যন হয় ব্লাড ৰিলেশ্যনৰ কুৱেশ্যনবোৰ আপোনালোকে বহুত টাফভাৱে কিন্তু আজি মই আপোনালোকক এনেকৈ সহজ নিয়মত শিকাই দিম আপোনালোকে ব্লাড ৰিলেশ্যনৰ যদি এক্সামত কুৱেশ্যন পায়ো তেতিয়া আপোনালোকে ক'ব যে এইটো কি কুৱেশ্যন আহিলে আৰু লাগে আপোনালোকে এনেকুৱা ক'ব চাবচোন একদম ইজি নিয়মত শিকাই দিম আৰু আপোনালোকে পঢ়াত ভালদৰে মন দিব এই ব্লাড ৰিলেশ্যনৰ কুৱেশ্যনবোৰ আপোনালোকে যদি ভালদৰে পঢ়িয়েই বুজি লয় তেনেহ'লে আপোনালোকৰ এনচাৰটো কৰিবই নালাগে ইয়াতে চাব আমি কুৱেশ্যনটো কি দিছে পঢ়ি দিছোঁ চাউণ্ডটো অলপমান বাধাই লৈছোঁ ইয়াতে চাব কি দিছে কুৱেশ্যনটো পি কিউৰ ভনীয়েক হয় বুজিছেনে পি টু কাৰ ভোনীয়েক কিউৰ ভোনীয়েক আপোনালোকে ভালদৰে মন কৰক পি কিউৰ ভনীয়েক হয় আৰ পিৰ দেউতাক হয় আৰ কাৰ দেউতাক পিৰ দেউতাক আৰু এছ আৰৰ মাক হয় এছ টু কাৰ মাক আৰৰ মাক আৰু ইয়াতে নেক্সট কিউ ওলাব দিছে আমাক এছ কিউৰ কোন হয় বুজিছেনে এফ কিউৰ কোন হয় বা কিউ এছৰ কোন হয় যদি ওলাব দিয়ে আপোনালোকে সেইটোও বেলেগ হ'ব আৰু এছ কিউৰ কোন হয় এছটো যে হয় সেই কিউৰ কোন হয় মানে এছটো এনেকুৱা ধৰণৰ কুৱেশ্যন দি দিয়ে আপোনালোকক সেই লাষ্টত ওলাব দিয়া ক'ত আপোনালোকে অকণমান কনফিউজ হৈ লয় যে আগত যদি কিউ দিয়া হ'লে কিউ এছৰ কোন হয় এনেকুৱা হ'লে হয় বুজিছানে কুৱেশ্যনটো অলপমান বেলেগ হ'লে ইয়াতে চাব আমি প্ৰথমতে ভালদৰে লিখি দিছোঁ আপোনালোকক ভালদৰে মন দিব আমি এতিয়া প্ৰথমতে লিখিম প্ৰথমৰ পৰা আমি এক লাইন একলাইনকৈ চাই যাম যে পি কিউৰ ভনীয়েক হয় এই পি টো কাৰ ভোনীয়েক পি চৰি গাইছ ইয়াতে লিখিম পি কিউৰ ভনীয়েক বুজিছেনে মাইনাছ যোনটো আমি ফিমেল পাম সেইটো আমি মাইনাছ চিনেৰে বুজাম যে পি কিউৰ ভনীয়েক গতিকে এইটো আমি মাইনাছ বুজাইছোঁ যে কি পি কিউৰ ভনীয়েক বুজিছেনে আমাৰ এক লাইন হৈ গ'ল ফাৰ্ষ্টতে তাৰপিছত আৰ পিৰ মাক হয় এই আৰটো যে হয় সেই পিৰ মাক হয় মানে পিৰ মাক কোন আৰ গতিকে আমি পিৰ ওপৰত দিম পিৰ মাক কোন হয় আৰ গতিকে এইটো কি হৈ যাব যিহেতু মাক কৈছে সেইকাৰণে চৰি গাইছ আৰ পিৰ দেউতাক হয় গতিকে এইটো প্লাছ হৈ যাব বুজিছে আৰ পিৰ দেউতাক হয় গতিকে পিৰ দেউতাক কোন আৰ গতিকে প্লাছ চিন বুজাইছোঁ বুজিছেনে আমাৰ দুই নম্বৰ লাইনো হৈ গ'ল নেক্সট আমাক কি ওলাব দিছে যে এছ আৰৰ মাক হ'লে এই এছটো কাৰ মাক আৰৰ মাক কোন এছ মানে এছ আৰৰ মাক মানে এছৰ আৰৰ মাক কোন এছ আৰৰ মাক কোন এছ মানে ফিমেল ভালদৰে বুজি পাইছেনে গাইছ আকৌ এবাৰ কৈ দিছোঁ যে চাওক আমি ধুনীয়াকৈ বনাই ল'লোঁ যে প্ৰথমতে চাওক আপোনালোকে কালাৰটো চেঞ্জ কৰি দিছোঁ প্ৰথমতে চাওক যে পি কিউৰ ভনীয়েক হয় গতিকে পি কিউৰ ভোনীয়েক হয় কিউৰ ভোণীয়েক পি মানে বুজিছেনে পি কিউৰ ভোণীয়েক গতিকে কিউৰ ভোণীয়েক পি গতিকে আমি মাইনাছ চিন বুজালোঁ তাৰপিছতে নেক্সট ওপৰত আকৌ নেক্সট দুই নম্বৰ ইয়াতে কি কৈছিলে যে আৰ আৰ পিৰ দেউতাক হয় এই আৰটো যে হয় সেই পিৰ দেউতাক গতিকে প্লাছ চিন পিৰ দেউতাক আৰ বুজিছেনে পিৰ দেউতাক আৰ আকৌ নেক্সট ইয়াতে কৈছিলে যে আমাক ইয়াতে কি কৈছিলে যে এছ আৰৰ মাক হয় আৰৰ মাক কোন এছ গতিকে আৰৰ ওপৰত এছ দিলোঁ বুজিছেনে তাৰপিছতে আমাক এইবাৰ উলিয়াব দিছে কোনটো আপোনালোকে ভালদৰে মন দিয়ক যে এছ কিউৰ কোন হয় এই এছটো যে সি কিউৰ কোন হয় মানে কিউ এই কিউ এ এছক কি বুলি মাতিব সেইটো বুজাইছে মানে আপোনালোকে লাষ্ট ফিনিচিঙটো আপোনালোকে ভালদৰে মন দিব যে যে এছ কিউৰ কোন হয় এই এছটো যে হয় এই এছটো সেই কিউৰ কোন হয় বুজিছেনে বা কিউ এছক কি বুলি মাতিব সেইটো ওলাব দিছে ভালদৰে আপোনালোকক আৰু এবাৰ কৈ দিছে যে পি কিউ ভাই ভনীয়েক বা আমি কিউটো ইয়াতে দিয়া নাইছিলে যিহেতু আমাক ভনীয়েক বুলি পিটোহে দিছিলে গতিকে এইটো মাইনাছ বুজাইছোঁ পি কিউ আমি ধৰি ল'ম যে পি কিউ এটা মাক বাপে এটা বাপেকৰে জীয়েক বা পুতেক দুটা বায়েক ভায়েক বুজিছেনে সেই আৰৰ বায়েক ভায়েক হৈছে পি কিউ বুজিছেনে এই পি কিউৰ দেউতাক হৈছে আৰ আৰু আৰৰ মাক হৈছে এছ বুজিছেনে আপোনালোকৰ ধৰ আপোনালোকৰ ফেমিলি দুটা আপোনালোকৰ ঘৰত ককাই ভনীয়েক দুটা আছে আপোনালোকে আপোনালোকৰ ককাই ভনী দুটা আছে আপোনালোকৰ দেউতাক এজন তাক দেউতা বুলি মাতিব কিন্তু দেউতাকৰ মাকক কি বুলি মাতিব আইতা কি হ'ব আইতা আকৌ এবাৰ বহুত যে পি কিউৰ বাপেক হৈছে আৰ আৰু আৰৰ মাক হৈছে এছ মানে কি হ'ব যে এই পি কিউৰ বাপেক হৈছে আৰৰ মাক হৈছে এছ মানে আইতা বুজি পাইছেনে বাপেকৰ মাক আইতা হ'ব গতিকে আমাৰ ইয়াতে কি হৈ যাব কিউ অঁ এছ কিউৰ কোন হ'ব আইতা গতিকে আমাৰ আইতাটো কোনোবা নম্বৰ অপচনত দিয়া আছে নেকি চাওকচোন আপোনালোকে আইতা আইতা আইতাটো অপচন নম্বৰ কিমানত দিয়া আছে চাৰে ৰাইট এনচাৰ অপশ্যন নম্বৰ চাৰে বুজিছেনে গাইজ ইয়াতকৈ সহজ নিয়ম আৰু নাই আৰু মই আপোনালোকক বহুত ধুনীয়া নিয়মত শিকাই দিছোঁ আপোনালোকে যদি বুজি পাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে ভিডিঅ'ত লাইক নকৰে প্লিজ আপোনালোকক কৈ থাকোঁ যে এক হাজাৰ দুহেজাৰ এটা লাইক দি দিয়ক আপোনালোকে প্লিজ এই ভিডিঅ'টোত এক হেজাৰ এটা লাইক কৰি দিব বুলি আশা কৰিছোঁ আমাৰ তেনেক তিনি নম্বৰ গ'ল এইবাৰ চাৰি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ চাৰি নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইচ এইটো এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনেকুৱা এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আপোনালোকে চাবচোন অসমৰ যিমানবোৰ ইউটিউব চেনেল আছে আপোনালোকে ডাঙৰ ডাঙৰ ইউটিউবাৰবিলাকৰ চেনেলত চাবচোন এনেকুৱা ধৰণৰ ৰিজনিঙৰ কুৱেশ্যন আপোনালোকে দেখিছে যদি মোক কমেণ্ট কৰিব কাৰণ এনেকুৱা ধৰণৰ ৰিজনিঙৰ কুৱেশ্যনবোৰ বেছিভাগে নকৰে কিয় কিয়নো অলপ টাফ আছে আৰু বহুতেই ইম্পৰ্টেণ্ট কুৱেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ কেতিয়াবা আহি যায় বুজিছেনে বাই চান্স গ্ৰেটচি লেভেলত হয় বাৰু কেতিয়াবা আহি যায় যিহেতু টাফ হয় আপোনালোকে ভালদৰে প্ৰেক্টিচ কৰক আৰু আপোনালোকে যদি ৰেলৱে এছ এছ চি জি ডি এম টি এছ হাবালদাৰ এনেকুৱা ধৰণৰ দেলহী পুলিচ এক্সাম দিম বুলি ভাবিছে তেনেহ'লে আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ তাত বেছিকৈ আহে বুজিছেনে আৰু অসমতো কেতিয়াবা কি কৰে যে চেণ্ট্ৰেলৰ কুৱেশ্যনৰ পৰা কেইটামান কুৱেশ্যন কপি কৰি দিয়ে ডাইৰেক্ট বুজিছেনে গাইজ তাৰ বাবে আপোনালোকে ভালদৰে মন দিয়ক ইয়াতে কুৱেশ্যনটো পঢ়ি দিছোঁ যদি জি আই এন জি ই আৰ অনুপাত ত্ৰিছ মাইনাছ ত্ৰিছ বুজিছেনে ত্ৰিছ ডেছ ত্ৰিছ আৰু আৰ এ ডি আই এইচ এইচ অনুপাত তেইছ মাইনাছ থাৰ্টি ছিক্স হয় তেন্তে টি অ' এম এ টি অ' টমেট' অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছে বুজিছেনে অলপমান টাফ আছে কিন্তু আপোনালোকে ভালদৰে যদি প্ৰেক্টিচ কৰে মই যিটো নিয়মত শিকাই দিম আপোনালোকেতো একদম সহজতে বুজি পাব বুজিছেনে আৰু কোনো বুজি নোপোৱাকৈ নাথাকিবই ইয়াতে চাব আমি প্ৰথমটো কেনেকৈ পালে দেখাই দিছোঁ ইয়াৰ পৰা এইটো কেনেকৈ পালে আমি দেখাই দিছোঁ যে প্ৰথমতে জি আই এন জি ই আৰ বুজিছেনে ইয়াৰ পৰা কি লিখিছে গাইজ ইয়াৰ পৰা থাৰ্টি মাইনাছ থাৰ্টি লিখিছে ইয়াৰ পৰা কি লিখিছে থাৰ্টি মাইনাছ থাৰ্টি এতিয়া আমি ইয়াতে চাব আমি তিনিটা তিনিটাকৈ চাম এনেকুৱা ধৰণৰ কুৱেশ্যন পালে কি কৰিব আপোনালোকে ফাৰ্ষ্ট তিনিটা চাব আৰু আমি লাষ্ট তিনিটা চাম যিহেতু তিনিটা নম্বৰত এই টু হ'ব আৰু এই টু হ'ব বুজিছেনে ইয়াৰ নিয়মটো এতিয়া আমি জি টো কিমান নম্বৰত আছে আলফাবেট এনালজি আমি সেইটো চাব লাগিব জি সাত জি টো কিমান নম্বৰত আছে সাত আৰু আইটো আছে আমাৰ আই এফ এ ন তাৰপিছতে এন চৈধ্য এন কিমান নম্বৰ এন চৈধ্য গতিকে আমি তাৰপিছত আকৌ জিটো ইয়াতে কিমান সাত ইটো কিমান পাঁচ আৰটো কিমান আৰটো আমাৰ ওঠৰ নম্বৰ গতিকে আমি এই তিনিটা তিনিটা ফাৰ্ম বুজিছেনে ফাৰ্ষ্ট তিনিটা এই ত্ৰিছটো হ'ব লাষ্ট তিনিটা এই ত্ৰিছটো হ'ব আমি যদি সাতে আৰু নে আৰু চৈধ্য যোগ কৰি দিওঁ গাইজ ন চৈধ্যই নকৰোঁ ন আৰু চৈধ্য আৰু সাতে যদি আমি যোগ কৰি দিওঁ হিচাপ কৰোঁ আপোনালোকে ভালদৰে চৈধ্য একে পোন্ধৰ ছয় একৈছ একৈছে ন ত্ৰিছ বুজিছেনে আমাৰ ইয়াতে ফাৰ্ষ্ট কিমান পালোঁ এই এই তিনিটা যোগ কৰোঁতে এই তিনিটা যোগ কৰোঁতে আমি কিমান পালোঁ ত্ৰিছ গতিকে এই ত্ৰিছটো ক'ত দিয়া আছিলে এই ত্ৰিছটো দিয়া আছিলে ইয়াত ইয়াৰ লগে লগে বুজি পাইছে আপোনালোকে তাৰপিছত নেক্সট আমি সাতে পাইছে বাৰ বাৰ আৰু ওঠৰ ত্ৰিছ গতিকে এই তিনিটা যোগ কৰিলে আমি কিমান পাওঁ ত্ৰিছ পাওঁ গতিকে এই ত্ৰিছটো ইয়াতে দিয়া আছে বুজিছেনে মানে ফাৰ্ষ্ট তিনিটা যোগ কৰি ফাৰ্ষ্টত বহাইছে আৰু লাষ্ট তিনিটা যোগ কৰি লাষ্টত বহাইছে নেক্সট আকৌ আমি কি কৰিম যে কি দিছিলে আৰ এ ডি আই এইচ এইচ আৰ এ ডি আই এইচ এইচটো আমি কৰিম ইয়াতে চাব গাইছ কালাৰটো চেঞ্জ কৰি দিছোঁ আৰ এ ডি আই এইচ এইচ আৰ এ ডি আই এইচ এইচ এইটো অনুপাত কিমান লিখিছে টুৱেণ্টি থ্ৰী মাইনাছ থাৰ্টি ছিক্স টুৱেণ্টি থ্ৰী মাইনাছ থাৰ্টি ছিক্স থাৰ্টি ছ'ৰি গাইছ একদম থাৰ্টি ছিক্স এইটো লিখিছেনে গাইজ এতিয়া আমি চাম ধুনীয়াকৈ আৰ আছে আমাৰ ওঠৰ নম্বৰ আপোনালোকে ভালদৰে মুখস্থ কৰি ল'ব আৰ ওঠৰ এ আছে এক নম্বৰ ডি আছে আমাৰ কিমান চাৰি নম্বৰ আই আছে ন নম্বৰ ভালদৰে মন কৰক আই আছে ন নম্বৰ এছ আছে ঊনৈছ নম্বৰত এছ কিমান নম্বৰ ঊনৈছ তাৰপিছত নেক্সট কি ইয়াত আছে এইট এইচটো কিমান নম্বৰত আছে আপোনালোকে নিশ্চয় জানে এইচটো আছে আমাৰ আঠ নম্বৰ কিমান আঠ নম্বৰ এতিয়া আমি তিনিটা তিনিটা যোগ কৰিম প্ৰথমতে ওঠৰ এক চাৰি বুজিছেনে ওঠৰ এক চাৰি ওঠৰ ওঠৰ চাৰিয়ে কিমান হয় গাই ওঠৰ চাৰিয়ে বাইছ একে তেইছ গতিকে আমাৰ ইয়াতে কিমান পালোঁ এই তিনিওটা যোগ কৰোঁতে আমি তেইছ পালোঁ গতিকে এই তেইছটো ইয়াতে দিয়া আছে তেইছটো বুজিছেনে ইয়াতে দিয়া আছে আকৌ নেক্সট আমি এই তিনিটা যোগ কৰিম এইবাৰ তিনিটা কি কৰিম আমি যোগ কৰিম নয়ে এনেকুৱা ধৰণৰ হ'ব ঊনৈছ আৰু আঠ যদি যোগ কৰোঁ সাতাইছ কিমান হ'ল সাতাইছ ঊনৈছ আৰু আঠ যদি যোগ কৰোঁ আমি ঊনৈছ একে বিছ সাতে সাতাইছ সাতাইছে আৰু তিনি যোগ কৰিলে ত্ৰিছ আৰু ছয় থাৰ্টি ছিক্স ধুনীয়াকৈ মিলিছে এই তিনিওটা যদি আমি যোগ কৰোঁ তেনেহ'লে আমি কিমান পাওঁ থাৰ্টি ছিক্স গতিকে আমাৰ এই থাৰ্টি ছিক্সটো ইয়াতে দিয়া আছিলে বুজিছেনে গাইজ একো কৰা নাই মানে তিনিটা সংখ্যা যোগ কৰিছে ফাৰ্ষ্টত বহাইছে নেক্সট আকৌ তিনিটা সংখ্যা যোগ কৰিছে লাষ্টত বহাই দিছে ঠিক আমি একেটা নিয়মতে টমেট'টো কৰি চাম যদি আমাৰ অপশ্যনৰ ভিতৰত এনচাৰটো ওলায় তেনেহ'লে আমাৰ ধুনীয়া নিয়ম হ'ব টমেট' টি ৰখিব গাইছ অলপমান প্ৰব্লেম দিছে কালাৰটো চেঞ্জ কৰি দিম টি অ' টি অ' এম অ' এম এ টি অ' টি অ' এইটো আমাক কিমান ওলাব দিছিলে টি আমাৰ বিছ নম্বৰ সকলোৱে জানে টি বিছ নম্বৰত টি আছে আমাৰ বিছ একদম লিখিব পৰা নাই গাই টি আছে বিছ তাৰপিছতে অ' আছে পোন্ধৰ অ' আছে পোন্ধৰ এম আছে তেৰ এ আছে এক নম্বৰ টি আছে বিছ নম্বৰ অ' আছে কিমান অ' আছে পোন্ধৰ এতিয়া আমি তিনিটা তিনিটা আখৰ যোগ কৰিম আমি প্ৰথমতে এই তিনিওটা যোগ কৰিম এই তিনিওটা বিছে পোন্ধৰ কিমান বিচে পোন্ধৰ পঁয়ত্ৰিছ পঁয়ত্ৰিছ আৰু দহ কিমান হয় পঁয়ত্ৰিছ বিচে পোন্ধৰ পঁয়ত্ৰিছ পঁয়ত্ৰিছ আৰু দহে পঞ্চল্লিছ পঞ্চল্লিছ তিনিয়ে ফ'ৰ্টি এইট কি হ'ব আমাৰ ফাৰ্ষ্টটো ফৰ্টি এইট কি হ'ব ফ'ৰ্টি এইট গতিকে আমি ফৰ্টি এইটটো ধুনীয়াকৈ ইয়াতে লিখি থৈ দিছোঁ বুজিছেনে ইয়াতে গোটেইকেইটা যোগ ক'লে আমি কিমান পালোঁ ফ'ৰ্টি এইট গতিকে ফ'ৰ্টি এইট চৰি গাইছ কিমান পালোঁ ফ'ৰ্টি এইট এই ফ'ৰ্টি এইটটো আমি ইয়াতে লিখি দিছোঁ বুজিছেনে আকৌ নেক্সট আমি এইবাৰ এই তিনিটা যোগ কৰিম এই তিনিটা যে বিছে পোন্ধৰ পয়ত্ৰিছ একে থাৰ্টি ছিক্স কিমান হ'ব এই তিনিওটা যোগ কৰিলে আমি থাৰ্টি ছিক্স গতিকে আমাৰ এনচাৰটো আহি যাব ফ'ৰ্টি এইট মাইনাছ থাৰ্টি ছিক্স গতিকে আমাৰ থাৰ্টি ছিক্স ফ'ৰ্টি এইট মাইনাছ থাৰ্টি ছিক্স কোনোবা নম্বৰ অপশ্যনত দিয়া আছে নেকি চাওচোন আপোনালোকে ফ'ৰ্টি এইট মাইনাছ থাৰ্টি ছিক্স অপচন ফ'ৰ্টি এইট মাইনাছ থাৰ্টি ছিক্স অপচন নম্বৰ তিনিত দিয়া আছে ৰাইট এন্সাৰ অপশ্যন নম্বৰ তিনি বুজি পাইছেনে আপোনালোকে যদি বুজি পাইছে কমেণ্ট কৰি দিয়ক মই যদি বুজি পোৱা নাই তথাপিও কমেণ্ট কৰি দিব নেক্সট মই আকৌ আপোনালোকক এই অংকটো শিকাই দিম তেনেহ'লে আমাৰ এইবাৰ পাঁচ নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ পাঁচ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইছ এইটো এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এছ এছ চি চি ডিত লাগাতাৰ দুহেজাৰ সোতৰ চনত আহিছে ওঠৰ চনত আহিছে ঊনৈছ চনত আহিছে আৰু বাইছ চনত আহিছে লাগাতাৰ অকণো চেঞ্জ কৰা নাই বুজিছেনে আপোনালোকে নিশ্চয় এছ এছ চি চি ডিত এপ্লাই কৰিছে এইবাৰ আৰু গ্ৰেড থ্ৰীটো আৰু গ্ৰেড ফ'ৰটো এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ কেতিয়াবা কপি কৰি দিয়ে ইয়াতে কুৱেশ্যনটো কি দিছে তেওঁ নাম্বাৰ চিৰিজৰ হয় ফ'ৰ কমা এইট কমা টুৱেণ্টি ফ'ৰ কমা টুৱেল্ভ কমা টুৱেণ্টি ফ'ৰ কমা কি দিছে আৰু চেভেণ্টি টু কমা থাৰ্টি ছিক্স কমা ছেভেণ্টি টু দিছে বুজিছেনে ইয়াতে কিমান কিমান দিছে নাম্বাৰবোৰ মই প্ৰথমতে লিখি লৈছোঁ যে আমাক দিছে প্ৰথমতে ফ'ৰ প্ৰথমতে ফ'ৰ দিছে কমা এইট দিছে কমা টুৱেণ্টি ফ'ৰ দিছে কমা আৰু বাৰ দিছে কমা চৌব্বিছ দিছে কমা বাসত্তৰ দিছে কমা থাৰ্টি ছিক্স দিছে কমা ছেভেণ্টি টু দিছে কমা আগতে ওলাব দিছে ইয়াতে চাব সংখ্যাকেইটা দিছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা গতিকে আমাক ন নম্বৰ সংখ্যাটো ওলাব দিছে ইয়াতে চাব আপোনালোকে একদম ইজি নিয়ম এটা এৰি এটা কৰিব পাৰিব আপোনালোকে বা আপোনালোকে কি কৰিব যে পূৰণ কৰিও কৰিব পাৰিব চাব মই দুটা নিয়ম শিকাই দিছোঁ আপোনালোকক এটা প্ৰথমতে ওপৰত শিকাম তাৰপিছত এটা তলত শিকাম বুজিছেনে ইয়াতে আপোনালোকে ভালদৰে মন কৰিব চাৰি এই তিনিটা চাম আমি প্ৰথমতে এই তিনিটা তাৰপিছত এই তিনিটা পিছত এই এই তিনিটা পিছতে আমি এই তিনিটা ওলাম বুজিছেনে এইটো মই কালাৰটো চেঞ্জ কৰি দিছোঁ আপোনালোকে ভালদৰে মন দিয়ক ইয়াতে চাব চাৰি দুগুণে আঠ কি চাৰি দুগুণে আঠ আঠ তিনি গুণে চৌব্বিছ বুজিছেনে আঠ তিনি গুণে চৌব্বিছ মানে পোৰণ দুই পুৰণ তিনি চাৰি দুগুণে আঠ আঠ তিনি গুণে চৌব্বিছ এতিয়া চাব ইয়াৰ লগতো যদি আমি চাওঁ বাৰ দুগুণে চৌব্বিছ চৌব্বিছ তিনি গুণে বাসত্তৰ কি কৰিছে কাই চৌব্বিছ তিনি গুণে বাসত্তৰ মানে বাৰ দুই চাৰি দুগুণে আঠ আঠ তিনিগুণে চৌব্বিছ মানে পুৰণ দুই পুৰণ তিনি আকৌ নেক্সট দুই নম্বৰ লাইনটো চাওক আপোনালোকে যে বাৰ দুগুণে চৌব্বিছ চৌব্বিছ তিনিগুণে বাসত্তৰ তেনেকৈ হ'লে ছয়ত্ৰিছ দুগুণে ছয়ত্ৰিছ দুগুণে বাসত্তৰ আৰু বাসত্তৰ তিনিগুণে কিমান হ'ব গাই সেইটো আপোনালোকে ওলাই দিয়ক বাসত্তৰ তিনিগুণে দুশ ষোল্ল হয় কি হয় দুশ ষোল্ল এইটো নিয়ম পাইছেনে আপোনালোকে বুজি তেনেহ'লে আকৌ এটা নিয়ম শিকাই দিম আপোনালোকক চাব চাৰি তিনি গুণে বাৰ আঠ তিনি গুণে চৌব্বিছ চৌব্বিছ তিনি গোনে বাসত্তৰ মানে কি হৈছে গাইছ পুৰণ তিনি পুৰণ তিনি আপোনালোকে এনেকুৱা ধৰণৰ কৰিব পাৰে যে চাৰি তিনি গুণে কি হৈছে বাৰ আঠ তিনি গুণে চৌব্বিছ চৌব্বিছ তিনি গুণে বাসত্তৰ আকৌ নেক্সট আপোনালোকে আৰু এটা নিয়ম চাব মানে একেই আৰু এইটো নিয়মক ফুল কৰি দিছোঁ যে আৰু এতিয়া আমি যে বাৰ তিনি গুণে ছয় ত্ৰিছ চৌব্বিছ তিনি গুণে বাসত্তৰ বাসত্তৰ তিনি গুণে দুশ ষোল্ল বুজি পাইছেনে গাইছ যে কালাৰ চেঞ্জ কৰি দিছোঁ বাৰ তিনি গুণে ছয়ত্ৰিছ চৌব্বিছ তিনি গুণে বাসত্তৰ বাসত্তৰ তিনিগুণে কিমান হ'ব বাসত্তৰ তিনিগুণে চাব ইয়াতে পূৰণ কৰি দিছোঁ যে বাসত্তৰ তিনি গুণে তিনি দুগুণে ছয় অঁ তিনি সাত গুণ একৈছ চাওক দুশ ষোল্ল ডাইৰেক্ট হৈ আছে বাসত্তৰ গুণে দুশ ষোল্ল গতিকে আমাৰ ৰাইট এন্সাৰ কোনটো হৈ যাব দুশ ষোল্ল গতিকে আমাৰ দুশ ষোল্লটো কোনোবা নাম্বাৰ অপশ্যনত দিয়া আছে নেকি চাওকচোন আপোনালোকে দুশ ষোল্ল ষোল্ল দুশ ষোল্ল অপশ্যন নম্বৰ একত দিয়া আছে বুজি পাইছেনে ৰাইট এন্সাৰ কোনটো হৈ যাব অপশ্যন নম্বৰ এক একদম ধুনীয়া নিয়মত শিকাই দিছোঁ আপোনালোকক দুটা নিয়মক শিকাই দিছোঁ কোনটো নিয়ম আপোনালোকে ইউজ কৰে আপোনালোকৰ মৰ্জি বুজিছেনে যোনটো সহজ পায় সেইটোকে ইউজ কৰিব তেনেহ'লে আমি নেক্সট লাষ্ট কুৱেশ্যন লখা গুৰু এটা কুৱেশ্যন কৰাই দিছোঁ আপোনালোকক ছয় নম্বৰ কুৱেশ্যনটো ওলাইছোঁ গাইজ ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে এইটো কুৱেশ্যন প্লিজ ভালদৰে মন কৰিব কিয়নো এই কুৱেশ্যনটো ম'ষ্ট ইম্পৰটেণ্ট চাব আপোনালোকে ইয়াতে আমি কি কৰিব লাগিব প্ৰথমতে কুৱেশ্যনটো পঢ়ি দিছোঁ ফাৰ্ষ্টতে আপোনালোকে সেইটো মন দিয়ক যে দুটা সংখ্যাৰ গোঁসাও ছয় আৰু লখাগো টু ফিফটি টু এটা সংখ্যা বিয়াল্লিছ হ'লে আনটো সংখ্যা কিমান এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আপোনালোকে দেখিছে একজামত নিশ্চয় আহিছে আৰু আহিছেই নহয় গাইছ এইবাৰো আহিবই এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ বুজিছেনে ফ'ৰ্থ গ্ৰেডৰ হয় বেচিকেলি ফ'ৰ্থ গ্ৰেটত এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহে যে আকৌ এবাৰ পঢ়ি দিছোঁ কৰি বহুত ভাল লাগে দুটা সংখ্যাৰ গোঁসাও ছয় আৰু লখাগো টু ফিফটি টু দিয়া আছে এটা সংখ্যা দি দিছে আমাক আৰু এটা সংখ্যা উলিয়াব দিছে এতিয়া গতিকে আমি এটা সংখ্যা জানো বিয়াল্লিছ বুলি কিন্তু আমাৰ আৰু আৰু এটা সংখ্যাটো যে কি হ'ব সেইটো আমি নাজানো গতিকে সেইটো সংখ্যা আমি এক্স বুলি ধৰি লওঁ বুজি পাইছেনে এতিয়া চাব আপোনালোকে নিয়মটো ভালদৰে মন মন মনত ৰাখিব এটা সংখ্যা আমি ইয়াতে নাজানো এক্স বুলি মনত ৰাখি লৈছোঁ এইটো ছাইডত লিখি থৈ দিছোঁ বুজিছেনে এতিয়া আমি এন্সাৰটো কৰিবলৈ কি নিয়ম নিয়ম ইউজ কৰিব লাগিব সেইটো আপোনালোকে চাওক যে আমি প্ৰথমতে দুটা সংখ্যাৰ পূৰণ ফল আমি সংখ্যা দুটা যে দিয়া আছিলে এটা সংখ্যা বিয়াল্লিছ আৰু এটা সংখ্যা আমি নাজানো এক্স বুলি ধৰি লৈছোঁ আমি ইয়াৰ সূত্ৰটো হৈছে সংখ্যা দুটাৰ পূৰণফল সমান সমান লখাগু পূৰণ গোখাও বা গোখাও পূৰণ লখাগো একেই বুজিছেনে এতিয়া আমি সংখ্যা দুটাৰ পূৰণ ফল আমি লিখিম এতিয়া সংখ্যা দুটা আমাক কি কি দিয়া আছিলে প্ৰথমতে কি সংখ্যা দুটাৰ পূৰণ ফল সমান সমান গোষাও পূৰণ লখাগো ইয়াতে চাব আমাৰ সংখ্যা দুটাৰ পূৰণ ফল হ'লে আমি বিয়াল্লিছ ইনটো কি বুলি ধৰিব লাগিব এক্স ই সমান সমান গোখাও পূৰণ লখাও ছিক্স ইণ্টু টু ফিফটি টু বুজিছেনে এতিয়া আমি বিয়াল্লিছ এক্স এই দুটাক যদি আমি পূৰণ কৰোঁ বিয়াল্লিছ ইন্টু এক্স হ'লে কি হ'ব ফৰ্টি ফৰ্টি টু এক্স ইকুৱেল টু আমি ছয় আৰু যদি টু ফিফটি টু পূৰণ কৰোঁ আপোনালোকে তেনেহ'লে কিমান হ'ব এক হাজাৰ ইয়াতে চাব আমি টু ফিফটি টু লগত যদি আমি ছয় পূৰণ কৰোঁ ছয় দুগুণে বাৰৰ দুই হাতে গোলেক ছয় পাঁচগুণে ত্ৰিছ ত্ৰিছ একে অঁ ছয় দুগুণে বাৰৰ দুই হাতে গ'লে এক ছয় পাঁচগুণে ত্ৰিছ একে এক ত্ৰিছৰ এক আটিকেল তিনি ছয় দুগুণীয়া বাৰ পোন্ধৰ কিমান হ'ব এক হাজাৰ পাঁচশ বাৰ কিমান হ'ব এক হাজাৰ পাঁচশ বাৰ এক হাজাৰ পাঁচশ বাৰ হ'ব গতিকে আমি ইয়াতে এক্স এক হাজাৰ পাঁচশ বাৰটো যেনেকৈ আছে তেনেকৈ থ'ম এতিয়া আপোনালোকে জানে এইটো কি কৰিব লাগিব এক্স টু ইপানে ৰখাম ইয়াতে ওৱান ফাইভ ওৱান টু টো যেনেকৈ আছে তেনেকৈ ৰখাম তাৰপিছতে ইয়াতে ফৰ্টি টুটো ইপানে পূৰণ হৈ আছিলে তলত আহিলে কি হৈ যাব হৰণ হৈ যাব গতিকে আমি ফৰ্টি টু দি যদি আমি এক হাজাৰ পাঁচশ বাৰ কাটো তেনেহ'লে কেইবাৰ যাব ইয়াৰে ইয়াক ছয়ত্ৰিছ বাৰ যায় কেইবাৰ থাৰ্টি ছিক্স বাৰ গতিকে এটা সংখ্যা যদি বিয়াল্লিছ হয় আনটো সংখ্যা কি হ'ব এক্সৰমান যিহেতু আমি থাৰ্টি ছিক্স পালোঁ এক্সটো আমি কি বুলি ধৰি লৈছোঁ এটা আনটো সংখ্যা বুলি ধৰি দিছিলোঁ গতিকে আন্ত সংখ্যা কি হ'ব থাৰ্টি ছিক্স গতিকে আমাৰ থাৰ্টি ছিক্সটো কোনোবা নাম্বাৰ অপশ্যনত দিয়া আছে নেকি চাওকচোন আপোনালোকে থাৰ্টি ছিক্সটো অপশ্যন নম্বৰ দুইত দিয়া আছে ৰাইট এনচাৰ অপশ্যন নম্বৰ দুই বুজিছেনে গাইচ তেনেহ'লে আজিলৈ সামৰিছোঁ ভিডিঅ'বোৰ বেছি মই দীঘলীয়া নকৰোঁ যদিও আপোনালোকে মোৰ কুৱেশ্যনবোৰ চাই অলপ হ'লেও একজামৰ বাবে কমন পঢ়িব নিচিনা লাগিছে আৰু সহায় হ'ব নিচিনা লাগিছে তেনেহ'লে প্লিজ ভিডিঅ'ত এটা এটা লাইক কৰি দিব মই আপোনালোকক বহুত ৰিকুৱেষ্ট কৰোঁ যে ভিডিঅ'ত লাইক কৰি দিব আপোনালোকে নকৰে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুজিছেনে তেনেহ'লে আজিলৈ সামৰিছোঁ লগ পাম নেক্সট ভিডিঅ'ত বাই